পিছত, আৰ্থিক বিফলতাৰ পিছতো কিন্তু ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে মানসিকভাৱে ভাঙি নপৰি 1939 চনত নিৰ্মাণ কৰিছিল দ্বিতীয়খন অসমীয়া চলচ্চিত্ৰ ইন্দ্ৰমালতী। আধ্যবন্ত পৰিয়ালৰ ল'ৰা ইন্দ্ৰ আৰু এজনী সহজ সৰল অসমীয়া গাভৰু মালতীৰ প্ৰেম কাহিনী আছিল চিনেমাখনৰ মূল আধাৰ। তৎকালীন অসমীয়া গাঁৱলীয়া সমাজৰ লগতে সেই সময়ত নতুনকৈ গঢ় ল'ব ধৰা অসমীয়া মধ্যবিত্ত সমাজৰ যিখন ছবি, সেই ছবিখন এই চিনেমাখনৰ জৰিয়তে দি আগৰৱালাদেৱে খুব সুন্দৰকৈ প্ৰকাশ কৰিছিল। দৃশ্যগ্ৰহণ, শ্ৰব্যগ্ৰহণৰ প্ৰায় আটাইবোৰ কাম ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাদেৱে অকলেই চম্ভালিবলগীয়া হৈছিল। ছবিখনত ইন্দ্ৰৰ চৰিত্ৰত মনোভিৰাম বৰুৱা, ইন্দ্ৰৰ বন্ধু ললিতৰ চৰিত্ৰত ফণী শৰ্মা, মালতীৰ চৰিত্ৰত ৰাখেশ্বৰী বৰুৱাকে আদি কৰি ভালেমান ন পুৰণি শিল্পীয়ে অভিনয় কৰিছিল। শিশু চৰিত্ৰ এটিত অভিনয় কৰি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই ইন্দ্ৰমালতী ছবিখনৰ জৰিয়তে দিয়ে অসমীয়া চলচ্চিত্ৰ জগতত পদাৰ্পণ কৰিছে। সামাজিক প্ৰেক্ষাপটত নিৰ্মিত প্ৰথমখন অসমীয়া ছবি ইন্দ্ৰমালতী বাণিজ্যিকভাৱে সফল চলচ্চিত্ৰৰূপে অভিহিত কৰিব পাৰি। 80ৰ দশকত ক্ষুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই ৰূপকৰ জ্যোতিপ্ৰসাদ আৰু জয়মতীত ইন্দ্ৰমালতীৰ কিছু অংশ সন্নিৱিষ্ট কৰিছিল। উইকি টকিজৰ আজিৰ এই খণ্ডটিৰ জৰিয়তে দি অসমীয়া চলচ্চিত্ৰৰ জগতখনত এক আন্দোলনৰ সূচনা কৰা ইন্দ্ৰমালতীক শ্ৰদ্ধাৰে। ¶¶